হেই গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আমাৰ আজি ভিডিঅ'টো হৈছে বৰ্তমান ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বৰষুণত চৰিত্ৰত অভিনয় কৰি থকা অভিনেতাজন প্ৰকৃততে কোন হয়, ঘৰ ক'ত, এই সকলোবোৰ ক'ম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। সোচ সমাজ কৰ বাত কিয়া কৰো, মেৰে হালাত খৰাব হে, বিমান নেই। বৰষুণ ধাৰাবাহিকখনত অভি চৰিত্ৰত অভিনয় কৰা অভিনেতাজনৰ প্ৰকৃত নাম হৈছে নবনিহাল। নবনিহালৰ ঘৰ হৈছে লখিমপুৰ জিলাৰ নাৰায়ণপুৰত। তেখেতৰ জন্ম হৈছিল 23 নৱেম্বৰত। তেখেতৰ শিক্ষা জীৱনৰ কথা ক'বলৈ গ'লে, তেখেতে প্ৰাথমিক শিক্ষা নাৰায়ণপুৰৰ পৰাই আৰম্ভ কৰিছিল। তেখেতে HS কমপ্লিট কৰে নাৰায়ণপুৰ হায়াৰ ছেকেণ্ডেৰী কলেজৰ পৰা। তেখেতে মাষ্টাৰ্ছ কমপ্লিট কৰে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা। নবনিহালৰ পৰিয়ালত মাক দেউতাক আৰু তেওঁ এজন ককায়েক আছে। তেওঁ দেউতাকৰ নাম হৈছে ধৰ্মেশ্বৰ কাকতি আৰু মাকৰ নাম হৈছে বীণা কাকতি। বৰ্তমানলৈকে তেওঁ কেইবাখনো অসমীয়া ধাৰাবাহিকত অভিনয় কৰিছে। তাৰ ভিতৰত হ'ল দখন, নেদেখা ফাগুন আৰু বৰ্তমান সম্প্ৰচাৰিত হৈ থকা বৰষুণ ধাৰাবাহিকত চৰিত্ৰত অভিনয় কৰি আছে। বৰষুণ ধাৰাবাহিকখন আপোনালোকে চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই।